বহুখিনি আগবাঢ়ি গৈছে বৰপেটা ধুবুৰী ডাক্তৰ ইঞ্জিনিয়াৰ চৰকাৰী চাকৰি সকলোতে খুপনি মুখ্যমন্ত্ৰীৰ এই বক্তব্যটো শুনি লওক মেডিকেলত এইবাৰ আপোনালোকক আমি কেইদিনমান আগতে 600 ডক্টৰ এপইণ্টমেণ্ট দিছো 350 অসমৰ মুছলমান সমাজৰ ল'ৰা ছোৱালীয়ে ডাক্তৰ হৈছে কিন্তু এইটো কিয় বোলে যারা ইমান মুসলমানে পালে আরে বাবা পড়ি শুনি পাইছে কোনেও রাজনীতি করে দিয়া নাই কারণ ডাক্তারটো তো মই বনাই দিব নোৱাৰো ডাক্তারটো পড়ি শুনি পাব পারি মেডিকেল ইঞ্জিনিয়ারিং সিট ধুবুরী বরপেটার পৰা যিমান সিট পায় ডিব্ৰুগড় তিনিচুকীয়া তাতকৈ কম সিট ডিসব্যালেন্স কেতিয়া আরম্ভ হব কোনোবাই কোৱাত আমার আপত্তি নাই কিন্তু জাতিটোৱে যেতিয়া শিক্ষার প্রতি আমার চিন্তা বাদ দিম কেনেকে কত সহজ টকা পাব পাৰো তার চিন্তা করে থাকিম আমাৰ জাতিটোক কোনে উদ্ধার কৰিব আমাৰ মাজত এটা প্ৰজন্ম আছে বিহু আহালৈকে বাট চাই থাকে কেনেকৈ চান্দা তুলিব আমাৰ মাজত এক্সাম লোক আছে যে কৰবাত গভৰ্ণমেণ্টে কিবা ভুলতে কোনোবা মন্ত্ৰীৰ পৰা কিবা ষ্টেটমেণ্ট ওলাল নেকি কালি এটা বন্ধ ডিক্লেয়াৰ কৰি দিব পাৰোঁ যাতে কৰবাত কোনোবাই আমাক ভাল পায় দুটা টকা ভয় কৰে দুটা টকা চান্দা দিয়ে স্বয়ং মুখ্যমন্ত্ৰীয়ে এই বক্তব্যৰ উপৰিও এদিন পূৰ্বে কৈছিল বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ শৰাইঘাটৰ যুদ্ধত কোনো মুছলমান বীৰেই অংশ লোৱা নাছিল প্ৰশ্নটো হ'ল তেনেহলে বাঘ হাজৰিকা বিতৰ্ক কিয় ৰাজ্যত বাঘ হাজৰিকাৰ অস্তিত্বক লৈ প্ৰশ্ন মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ এই প্ৰশ্নৰ পিছতেই বাঘ হাজৰিকাৰ বংশাৱলীলৈ DY365ত হাজৰিকা পৰিয়াল বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ আখ্যা দিয়া মুখ্যমন্ত্ৰীৰ বক্তব্যৰ বিৰুদ্ধে বাঘ হাজৰিকাৰ দশম আৰু একাদশ পৰিণাতিৰ প্ৰতিক্ৰিয়া এই বাঘ হাজৰিকাৰ সম্পত্তি আছে ঘৰ বাৰী আছে হাঁহ চৰা দৰিকাজনৰ দয়া চাৰিআলিৰ ওচৰত তেওঁ মাটি মই নিজেই কিমানবাৰ গৈছোঁ তাত ঠিকনা নাই তাৰ ওচৰৰ মানুহে চবেই জানে তাত পুখুৰী আছে বাঘধৰা স্কুল আছে আমাৰ ফেমিলি লিগেচি আছে যদি ইয়াৰ পিছতো যদি নাচত কৰি দিয়ে সেইটো কোনে মানিব উচ্চ শিক্ষিত মানুহে যেতিয়া অন্য ধৰণে পৰিচালিত হ'ব পাৰিছে তেতিয়া আমি গ্ৰহণ নকৰোঁ এইটো নাচত কৰিছোঁ এক অৰ্থত বাঘ হাজৰিকাক লৈ ন ৰূপত সংখ্যালঘুৰ ৰাজনীতি আৰম্ভ হৈছে ৰাজ্যত বাঘ হাজৰিকা আছিল নে একেবাৰেই নাছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক'লে মুখ্যমন্ত্ৰী নাছিল ইতিহাসৰ ছাত্ৰ তেওঁ প্ৰতি মাহে এটা নতুন বিষয় উত্থাপন কৰে বাঘ হাজৰিকা সম্পৰ্কত এগৰাকী মুখ্যমন্ত্ৰী হ'ল বুলিয়ে তেওঁ বুৰঞ্জী বিহাৰত নহয় নহয় আৰু তেওঁ না কলেজত বুৰঞ্জী পঢ়িছে না বিশ্ববিদ্যালয়ত বুৰঞ্জী পঢ়িছে বুৰঞ্জী অধ্যয়নৰ ন্যূনতম জ্ঞান নথকা এজন মানুহে সূৰ্য হাজৰিকাৰ দৰে এজন বৰেণ্য বুৰঞ্জীবিদ বৰ্তমান সময়ত বুৰঞ্জী অধ্যয়ন কৰি থকা অসমৰ বিশিষ্ট পণ্ডিতসকল সেইসকলক ওলাই কৰি পেলাই মুখ্যমন্ত্ৰীয়ে কৈ দিলে এটা কথা মানি লোৱা হ'ব নেকি এতিয়া কৈ আছে যে বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ তথ্য কি আছে কোনখন বুৰঞ্জীত লিখা আছে আটাইছোৰ মতে বাঘ হাজৰিকা বিতৰ্ক ৰাজনৈতিক ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে বাঘ হাজৰিকা বিতৰ্ক অনা হৈছে এতিয়া বিষয়টো বাঘ হাজৰিকা আছেনে নাই সেই বিষয়ে বিতৰ্ক হোৱা নাই এতিয়া বিতৰ্কটো হৈছে যে দুটা ৰাজনৈতিক মতভেদৰ কিছুমান কথা বতৰা আহি গৈছে বাঘ হাজৰিকা আছেনে নাই তাৰ সমল তথ্য দিব সেইসকল ব্যক্তিয়ে যিসকলে ইয়াৰ ওপৰত গৱেষণা কৰিছে ৰাজনীতিৰ নামত কিছুমান কথাৰ বতৰে সমাজখনৰ বিভেদৰ বীজ ৰোপণ কৰিব নালাগে মুখ্যমন্ত্ৰীৰ স্থিতিয়েই ৰাজ্যিক বিজেপিৰো এতিয়া সমূহীয়া স্থিতি ভৱেশ কলিতায়ো কৈ দিলে বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ ইতিহাসক বিকৃত কৰিছিল লেফ্ট লেণ্ড ৰিভাইভেলসকলে তেওঁলোকে সদায় এইবিলাক কথা কৈ কেনে ভাৰতবৰ্ষৰ এখন বেলেগ পিকচাৰ বা অসমখনৰ এখন বেলেগ পিকচাৰ দাঙি ধৰিবলৈ সক্ষম হয় কোনো বাঘ হাজৰিকা নামৰ কেৰেক্টাৰ অসমত নাছিলে বাঘ হাজৰিকা বোলা নামটো ইমাজিনেৰী সকলোৱে কৈ আছে প্ৰকৃত সত্য যিটো আছে সেইটো উদঘাটন কৰিবলৈ মইতো আৰু ৰিচাৰ্চ কৰাৰ প্ৰয়োজন আছে যিসকলে প্ৰিলিমিনেৰী এতিয়া ৰিচাৰ্চ কৰি ওলাইছে তেখেতসকলে পাইছে যে বাঘ হাজৰিকা বুলি কোনো ব্যক্তি নাছিল গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই তথ্যৰ আধাৰতে যে বাঘ হাজৰিকা বোলা এগৰাকী ব্যক্তি তেনেকুৱা চৰিত্ৰ কোন নাছিল এইটো এটা ইমাজিনেৰী বাঘ হাজৰিকাৰ অস্তিত্ব সন্দৰ্ভত মুখ্যমন্ত্ৰী প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু ৰাজ্যিক বিজেপিৰ সভাপতিৰ প্ৰতিক্ৰিয়াৰ সমান্তৰালকৈ জাকিৰ হুছেইন ছিগদাৰৰো প্ৰতিক্ৰিয়া শাসকীয় পক্ষই বাঘ হাজৰিকাক লৈ ইমান কিয় ব্যতিব্যস্ত হ'ব লগা হৈছে ইয়াৰ দ্বাৰাই কি কৰিব খোজা হৈছে নাইবা ইয়াৰ দ্বাৰাই কোনটো বিষয় তল পেলাব খোজা হৈছে আজি যিসকলে বাঘ হাজৰিকাৰ অস্তিত্ব নাই বুলি কয় বাঘ হাজৰিকা কাল্পনিক বুলি কয় এইসকলৰ বেছিভাগ ব্যক্তিয়ে বাঘ হাজৰিকাৰ কথা এটা সময়ত প্ৰশংসা কৰিছিল এতিয়া প্ৰশ্নটো হ'ল বৰপেটা ধুবুৰী আগবাঢ়ি যোৱা বুলি মুখ্যমন্ত্ৰীয়ে কৈছে আনপিনে শৰাইঘাটৰ যুদ্ধত নাছিল কোনো মুছলমান বীৰ বৰপেটা ধুবুৰীৰ অধিক অগ্ৰগতিৰ বাবে এতিয়া বাঘ হাজৰিকা বিতৰ্ক কিবা প্ৰকাৰে জৰুৰী নেকি সেই প্ৰশ্ন এতিয়া সুধিছে প্ৰদেশ কংগ্ৰেছে ব্যুৰো ৰিপৰ্ট DY365